ओयराम ढोरिया ब्राह्मण खाय अबलि रज गोको जाय दान मागी बलि को चलिला पासे कोरी निज दान অখুত লত লত দিয়া বাস অ দাড়ি হুঁয়াই আপুনি রহি নিজে তেওঁ রূপ লৈছে তেওঁ বামুণৰ ৰূপটো তেওঁ নিজৰে কিন্তু পৰম প্ৰভু ভগৱন্ত খুতল পুৰত আছে যে চাওক বলি ৰূপ লৈছে লৈ পেলাই তেওঁ খুতল পুৰত আছে খুতল শব্দ অৰ্থটো য'ত শুদ্ধ সম্পত্তি থাকে যত ক্ষুদ্ধ বস্তু পোৱা যায় সেই খুতলপুৰ বুলি কয় তাত ক'ত ক'ত কোন আছে জানেনে বাৰু ক্ষুদ্ধ ক্ষুদ্ধ লোকসকলে তাত আছেগৈ যায় আপুনি চাব দৈৱকী গুণ দৈৱকী যি হস্তপুত্ৰ তেওঁ খুতলপুৰত আছেগৈ যায় দৈৱকী পুত্ৰসকল মৰা নাই কিন্তু তেতিয়াও মৰা নাই কিয় দি থৈছে জানেনে এইকেইটা মায়াৰ সন্তান এইকেইটা মায়াৰ সন্তান থাকিলে বসুদায় দৈৱকীয়ে ভকতি আহৰণ কৰিব নোৱাৰে কৃষ্ণক চিনি নাপাব লগতে থাকে সেইকাৰণে এইকেইটা কি কৈছেগৈ কংস হতুৱাই পৰম প্ৰভু ভগৱন্তই লীলা কৰি সেই সুতলপুৰত নি পেলাই থৈ দিছে চাওক ভগৱন্ত কি মহিমা তেতিয়া ইহঁতৰ বাঞ্চা আছে কাৰণ বসুদায় দৈৱকীয়ে এই বাঞ্চা কৰি থৈ দিছে যে মই পুত্ৰ হিচাপে তোক পাবলৈ হেঁপাহ থাকি গ'ল কৃষ্ণই কৈছিলে পূৰ্বতে আছিলে পিঞ্চি নামে সতী এনেকে বুলি এজন আছে পাহৰ আছে পিঞ্চি নামে সতী পিঞ্চি যেতিয়া পিঞ্চি অৱতাৰ আছিল তেতিয়াই মানে আশা কৰিছিল কৃষ্ণ পুত্ৰ হিচাপে পাবলৈ তেতিয়া কৈছিল যে মই দ্বাপৰ যুগত বসুদেৱ দৈৱকী ঘৰত মই কৃষ্ণৰূপে জন্মগ্ৰহণ কৰিম তাতে তুমি মোক পুত্ৰ হিচাপে পাবা এই কথাখিনি তাত কৈ থৈ দিছিল সেয়েহে পিঞ্চি দৈৱকী যে ভকতি এতিয়া পিঞ্চি কুটপা ৰাজ্যৰ ৰজা আছিল আগত এতিয়া বকুদেৱ দৈৱকী হৈছে হেৰিত আহি পেলাই দুৱাপদ দুৱাপদ তেওঁ আশা বাঞ্চা তেওঁ পূৰণ কৰিব লাগিব এই আশা বাঞ্চা পূৰণ কৰা সেইটো কাৰণতে আহি তেওঁ আকৌ ইয়াত মানে দুৱাপদ বকুদেৱ দৈৱকী গৃহত আকৌ পুত্ৰ অৰম হংস ৰূপে কৰিলীলা জ্ঞান ভক্তি প্ৰকাশিলা ৰাম আমাৰ অয়াগত কৃপা প্ৰতি প্ৰতি মানন্দৰে তনু ধৰি দামোদৰে প্ৰকাশন্ত নিজ কৃতি চনু নৰকায়া আমাৰ মানুহৰ ৰূপ তেওঁ পৰম প্ৰভু ভগৱন্ত সেইকাৰণে কয় নৰ নাৰায়ণ নৰৰূপে নাৰায়ণ বুলি কৈছে নৰ নাৰায়ণ বুলি কৈছে তেতিয়া কি হয় পৰম প্ৰভু ভগৱন্তক যোনে যেনেকৈ বিচাৰিছিল তেনেকৈয়ে পাইছিল তেতিয়া আপুনি কিবা এখন যজ্ঞ পাতিছে তালৈ নিমন্ত্ৰণ কৰি আহিছেগৈ আহি যাব আপোনাৰ যজ্ঞস্থলীত প্ৰৱেশ কৰিব কৈ গৈছে যে ভকতৰ লগত সংহতি ৰক্ষা কৰিলে মোক চিনি পাবা বুলি কৈ থৈ গৈছে এতিয়া ভকতৰ লগত এৰি হ'ব নোৱাৰিবা কেতিয়াও সৎগুৰুত যদি শৰণ নাথাকে আপুনি ভজনীয়াত শৰণ লওক ভজন নহ'ব গুৰুত শৰণ লওক নহ'ব নামত শৰণ লওক নহ'ব সৎসংগত আপুনি আহিব লাগিব সৎসংগ সৎসংগ আচৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা পাখণ্ড আচাৰ সৎসংগলৈ আহিলে আমাৰ দুষ্ট দুষ্কৃতিবিলাক আঁতৰি যাব শৰণটো লৈ আহিলোঁ চৰাইবাহী আঞ্চলিক নামঘৰত তাতে থৈ আহিলোঁ তাতে থৈ আহিলোঁ যদি এই গুৰুসকলৰ ওচৰত আহি পেলাই আশ্ৰয় গ্ৰহণ কৰি থাকোঁ এইসকল সৎসংগ
ইয়াত আহি থাকিলে আমাৰ পাহৰা নাযায়, মনত পৰি থাকিব, অবিৰাম গতি মনত পৰি থাকিব। এতিয়া এখন চাইছো কালিলৈ মনত পৰিব, ৰাম ধৰ্মস্থৰী ৰূপ ধৰি অমিতৰ ঘট ধৰি সমুদ্ৰৰ পৰা ভৈল্লা বাজ কপতে যুপতি হুইয়া দেৱক অমৃত দিয়া বনচিলন্ত দানৱ সমা এতিয়া সেইটোৱে গুৰু সমস্ত যাৰ আসুৰিক ক্ষেত্ৰ আছে সেয়াই হ'ল দৈত্য, যাৰ ভকতি জ্ঞান আছে সেয়াই হ'ল দেৱ। দেৱসকল হ'ল যাৰ ভকতি আছে সেইসকল দেৱ, যিসকলৰ আসুৰিক চৰিত্ৰ আছে সেইসকলে হ'ল দৈত্য। আমি দেৱ দৈত্য বেলেগত বিচাৰি যাব নালাগে, আমাৰ দেৱ দৈত্য আত্মাৰ ভিতৰত আছে। দেৱ দৈত্যক যদি পৰাস্ত কৰিবলগীয়া হয় দেৱক সন্তুষ্ট কৰিব লাগিব, তেতিয়া দৈত্য নিজে নিজে আঁতৰি যাব। কথা সেইখিনিয়ে কৃষ্ণবাব রাম ভূয়া ভিগুপতি রাম করিয়া দুর্ঘুর কাম হাতে ধরি পুরুষ কুঠার অধর্ম খরতীয় যত সমস্তে করিলা হত বিচারিয়া তিনি সাত বাৰ তিনি সাত বাৰ বিচাৰিলে বুলি কৈছে, সতীয়ক কাটিলা পুৰুষকতে কৰে ধৰি নিকটিক কৰিলা সমস্তে বসুন্ধৰী নহয় জানো। এতিয়া কথা সেইটোৱে, সতীয় জাতিটো জৰ্পহাই, তেওঁলোকৰ সতীয় যুদ্ধৰে কাম, তেওঁলোকৰ যুদ্ধৰে কাম। তেওঁলোকে চালে, চাই লৈ চিন্তা কৰিলে যে শুদ্ধ এইটোৱে, তেওঁলোকে বুজি পালেগৈ যে শুদ্ধ এইটোৱে। এতিয়া চাওক, যুধিষ্ঠিৰে কৈছিলে মই হিমালয়লৈ যামগৈ, মই হিমালয়লৈ যামগৈ, মোৰ অন্তৰত দগ্ধ জুই জ্বলি উঠিছে। ভীমে কৈছে কিয় দাদা, মই এইসোপা অঙহি বঙহি দাদা খুৰা মামা সমস্তকে মাৰি মহাপাপ অৰ্জন কৰিলোঁ, মই মহাপাপ অৰ্জন কৰিলোঁ, সেইকাৰণে মই হিমালয়লৈ যাম, তাত তপোধ্যান কৰি মোৰ পাপ খণ্ডনৰ কাৰণে মই হিমালয়লৈ যামগৈ, হিমালয়লৈ যামগৈ। তেতিয়া ভীমে কৈছে দাদা সেইটো নহয়, আমাৰ সত্য জাতি, আমি যুদ্ধৰ জাতি, আমি যুদ্ধত জয় হৈ আমি কলৈকো যাব নালাগে, আমি এতিয়া বৰ্তমান গৃহতে থাকি ঈশ্বৰৰ উপাসনা কৰিব লাগিব। পাণ্ডৱসকলৰ লগত পৰমপ্ৰভু ভগৱন্ত সদায় আছে আছেই, কিন্তু যুধিষ্ঠিৰে তেওঁ নিজে চিন্তা কৰিছে মই নিজৰ নিজৰ ভিতৰত এখন কাটামাৰে লাগি মই ভাই ভাতৃ সমস্ত বধ কৰি এতিয়া মই পাপগ্ৰস্ত হৈছোঁ, মই এইকাৰণে হিমালয়লৈ গৈ মই তপোধ্যান কৰিম, মই পাপ মোচন কৰিব লাগিব। এই অৰ্জুনে কৈছে দাদা এইটো ভুল নহয়, এইটো ভুল কৰক, নালাগে যাবলৈ, কাৰণ আমি যুদ্ধ কৰিছোঁ, যুদ্ধত আমি জিকিছোঁ, জিকিছোঁ পৰম প্ৰভুক সহায়, পৰম প্ৰভুক সহায়, আমি ক'তো যাব নালাগে। গৃহস্থ ধৰ্মসমূহ আন ধৰ্মক নাই, নিয়মে সংযমে মাতো থাকিব সদায়, এই বস্তুভাগ আহিছে তাৰ পৰা আহিছে। গৃহস্থ ধৰ্ম আমি সত্য হ'লেও আমি গৃহতে আমি ধৰ্ম গ্ৰহণ কৰিব লাগিব, বুজালে ভীমে আৰু অৰ্জুনে ধৰি পেলাই যুধিষ্ঠিৰক বুজালে। ইহঁতে গ'ল, ধৃতৰাষ্ট্ৰ গ'ল, কুন্তি গান্ধাৰী গুচি গ'ল, ইহঁতে গুচি গ'ল, গুচি গ'ল, বজাওক যোগ বাপ যোগচোন কৈলো মই নিষ্ঠ কৰি অপশু ৰাম ধৰ্মস্থৰী
দুয়ো বর্তমানে অবতার আবে খুনা মুনি বর ভবিষ্যত মাধবর লীলাশয় করুহু প্রসার উপজীবে নৈকে হিত রাবণয় ধমসিত করিবে ক লোক দমন অতাত হন্তে হুয়া ভয় ইন্দ্র আদি দেবশয় হরি পৈরে লইবে কর কেনেকুৱা মহিমা আছে চাওক ইন্দ্ৰ এনেকুৱা ভয়াটো বুজিছেনে বাৰু এই দৈত্যসকলৰ ভয়তে তৰাক লাগি থাকে তৰাক লাগি থাকে তেনে ইন্দ্ৰক কি কৈছে কৈ চাওকচোন বাৰু এনেকৈ ইন্দ্ৰক দৈত্যসকলক পৰম পৰম ভগৱন্ত লীলা দৈত্যসকলৰ ভয়ৰ ভিতৰত কৰি পেলাই কি কৈছে ঈশ্বৰৰ নাম মুখলৈ লৈ আহিছে ভয়াটো কৰি পেলাই ঈশ্বৰৰ নাম মুখৰে তেওঁলোকে সুমন কৰাইছে যে সুমন কৰা পেলাই কি কৈছে কৈ দেৱসকল তাই ওৰা আমাক প্ৰসাদ দিত ভূমি ভাৰ সংহৰিত কৃপাময় জগত আধাৰ রামচন্দ্র লক্ষ্মণ ভরত আর শত্রুঘ্ন চারি রূপে হইবায় অবতার একেই সম্পত্তি এটা চারিটার এই চাৰিটা অৱতাৰ লৈ পেলাই জন্ম ল'ব ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন নহয় জানো চাৰিটা অৱতাৰ লৈ পেলাই আকৌ তেওঁলোকে আকৌ জন্ম ল'ব আকৌ জন্ম ল'ব এতিয়া পৰম প্ৰভু ভগৱন্তৰ সেই মহিমা ৰাৱণৰ যিটো শক্তি বলিষ্ঠতা এই বলিষ্ঠতাটো দেখুৱাই কি কৰিলে দৈত্যসকলক পৰাভূত কৰিলে দেৱসকলক নিস্তাৰিলে নহয় জানোবা নিশ্চাইলে এতিয়া আকৌ সেয়া কি কৈছে তেওঁ চাৰিৰূপে আকৌ সেই ৰাম অৱতাৰ দিনত ৰাম অৱতাৰ দিনত তেতিয়া আকৌ এই চাৰি চাৰি চাৰিটা অৱতাৰ লৈ পেলাই তেওঁলোকৰ জন্ম লৈছে চাৰিজন অয় ৰাম ধৰি ব্ৰাহ্মণ খাই অবলি ৰজ দান মাগি বলি কলিলা পাছে করি নিজ দান অসুত লত লত দিয়া বাস অদারি হুঁয়াই আপুনি রহি তেওঁ বামুণৰ ৰূপটো তেওঁ নিজৰে কিন্তু পৰম প্ৰভু ভগৱন্ত খুতল পুৰত আছেগৈ যে চাওক বলি ৰূপ লৈছে লৈ পেলাই তেওঁ খুতল পুৰত আছে খুতল শব্দ অৰ্থটো য'ত শুদ্ধ সম্পত্তি থাকে য'ত শুদ্ধ বস্তু পোৱা যায় সেই খুতলপুৰ বুলি কয় তাত ক'ত ক'ত কোন আছে জানেনে বাৰু শুদ্ধ ক্ষুদ্ধ লোকসকলে তাত আছেগৈ যায় আপুনি চাব দৈৱকী গুণ দৈৱকী যি হস্তপুত্ৰ তেওঁ সুতলপুৰত আছেগৈ যায় দৈৱকী পুত্ৰসকল মৰা নাই কিন্তু এতিয়াও মৰা নাই কিয় দি থৈছে জানেনে
এইকেইটা মায়াৰ সন্তান। এইকেইটা মায়াৰ সন্তান থাকিলে বসুদেৱ দৈবকীয়ে ভকতি আহৰণ কৰিব নোৱাৰে, কৃষ্ণক চিনি নাপাব, কংস হতুৱাই পৰম প্ৰভু ভগৱন্তৰ লীলা কৈ এই সুতলপুৰত নি পেলাই থৈ দিছে। চাওক ভগৱন্তৰ কি মহিমা, তেতিয়া ইহঁতৰ বাঞ্চা আছে, কাৰণ বসুদেৱ দৈবকীয়ে এই বাঞ্চা কৰি থৈ দিছে যে মই পুত্ৰ হিচাপে তোক পাবলৈ হেঁপাহ থাকি গ'ল। তেতিয়া কৃষ্ণই কৈছিলে পূৰ্বতে আছিলে পিঞ্চি নামে সতী এনেকে বুলি এজন আছে, পাহৰ আছে পিঞ্চি নামে সতী পিঞ্চি, যেতিয়া পিঞ্চি অৱতাৰ আছিল তেতিয়াই মানে আশা কৰিছিল কৃষ্ণ পুত্ৰ হিচাপে পাবলৈ। তেতিয়া কৈছিল যে মই দ্বাপৰ যুগত বসুদেৱ দৈবকী ঘৰত মই কৃষ্ণৰূপে জন্মগ্ৰহণ কৰিম, তাতে তুমি মোক পুত্ৰ হিচাপে পাবা, এই কথাখিনি তাত কৈ থৈ দিছিল। সেয়েহে পিঞ্চি দৈবকী যে ভকতি, এতিয়া পিঞ্চি সুতপা ৰাজ্যৰ ৰজা আছিল আগত, এতিয়া বসুদেৱ দৈবকী হৈছে হেৰিত আহি পেলাই দুৱাপৰ তেওঁ আশা বাঞ্চা তেওঁ পূৰণ কৰিব লাগিব, এই আশা বাঞ্চা পূৰণ কৰা সেইটোৰ কাৰণতে আহি তেওঁ আকৌ ইয়াত মানে দুৱাপৰত বসুদেৱ দৈবকী গৃহত আকৌ পুত্ৰ অৰম হংস ৰূপে কৰি লীলা জ্ঞান ভক্তি প্ৰকাশিলা ৰাম আমাৰ অয়াগত কৃপা মই প্ৰতি প্ৰতি মানন্দৰে তনু ধৰি দামোদৰে প্ৰকাশন্ত নিজ কৃতি চনু নৰক আয়া আমাৰ মানুহৰ ৰূপ তেওঁ পৰম প্ৰভু ভগৱন্ত, সেইকাৰণে কয় নৰ নাৰায়ণ, নৰৰূপে নাৰায়ণ বুলি কৈছে, নৰ নাৰায়ণ বুলি কৈছে। তেতিয়া কি হয় পৰম প্ৰভু ভগৱন্তক যোনে যেনেকৈ বিচাৰিছিল তেনেকৈয়ে পাইছিল। তেতিয়া আপুনি কিবা এখন যজ্ঞ পাতিছে তালৈ নিমন্ত্ৰণ কৰি আহিছেগৈ, আহি যাব আপোনাৰ যজ্ঞস্থলীত প্ৰৱেশ কৰিব, কৈ গৈছে যে ভকতৰ লগত সংহতি ৰক্ষা কৰিলে মোক চিনি পাবা বুলি কৈ থৈ গৈছে। এতিয়া ভকতৰ লগত এৰি হ'ব নোৱাৰিবা কেতিয়াও, সৎগুৰুত যদি শৰণ নাথাকে আপুনি ভজনীয়াত শৰণ লওক ভজন নহ'ব, গুৰুত শৰণ লওক নহ'ব, নামত শৰণ লওক নহ'ব, সৎসংগত আপুনি আহিব লাগিব। সৎসংগ সৎসংগ আচৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা পাখণ্ড আচাৰ, সৎসংগলৈ আহিলে আমাৰ দুষ্ট দুষ্কৃতিবিলাক আঁতৰি যাব। শৰণটো লৈ আহিলোঁ ছোৱালী আঞ্চলিক নামঘৰত, তাতে থৈ আহিলোঁ, তাতে থৈ আহিলোঁ, যদি এই গুৰুসকলৰ ওচৰত আহি পেলাই আশ্ৰয় গ্ৰহণ কৰি থাকোঁ, এইসকল সৎসংগ ইয়াত আহি থাকিলে আমাৰ পাহৰা নাযায়, মনত পৰি থাকিব, অবিৰাম গতি মনত পৰি থাকিব। এতিয়া এখন চাইছোঁ কালিলৈ মনত পৰিব, অৰাম ধৰ্মস্থৰী ৰূপ ধৰি অমিতৰ ঘট ধৰি সমুদ্ৰৰ পৰা ভৈল্লা বাজ কপতে যুপতি হুইয়া দেৱ অমৃত দিয়া বংশীলন্ত দান বসমা এতিয়া সেইটোৱে গুৰু সমস্ত, যাৰ আসুৰিক ক্ষেত্ৰ আছে সেয়াই হ'ল দৈত্য, যাৰ ভকতি জ্ঞান আছে সেয়াই হ'ল দেৱ, দেৱসকল হ'ল যাৰ ভকতি আছে সেইসকল দেৱ, যিসকলৰ আসুৰিক চৰিত্ৰ আছে সেইসকলে হ'ল দৈত্য। আমি দেৱ দৈত্য বেলেগত বিচাৰি যাব নালাগে, আমাৰ দেৱ দৈত্য আত্মাৰ ভিতৰত আছে। দেৱ দৈত্যক যদি পৰাস্ত কৰিবলগীয়া হয় দেৱক সন্তুষ্ট কৰিব লাগিব, তেতিয়া দৈত্য নিজে নিজে আঁতৰি যাব। কথা সেইখিনিয়ে,
কৃষ্ণ বাপ জানো রাম ভূয়া ভিগুপতি রাম করিয়া দুর্ঘুর কাম হাতে ধরি পুরুষ কুঠার অধর্ম খরতীয় যত সমস্তে করিলা হত বিচারিয়া তিনি সাত তিনি সাত বার বিচারিলে বলে কৈছে সতীয়ক কাটিলা পুরুষকতে করে ধরি নিকটিক করিলা সমস্ত বকুন্দরী নয় জান বা এটা কথা সেইটে সতীয় জাতি দর্পহাই সতীয় যুদ্ধরে কাম যুদ্ধরে কাম সালে চাই ল চিন্তা করলে যে শুদ্ধ এইটে বুঝি পালে যে শুদ্ধ এইটে এটা চক যুধিষ্ঠিরে কইছিলে মই হিমালয়লৈ যামগৈ মই হিমালয়লৈ যামগৈ মোৰ অন্তৰত দগ্ধ জুই জ্বলি উঠিছে ভীমে কৈছে কিয় দাদা মই এইসোপা অঙহি বঙহি দাদা খুড়া মামা সমস্তকে মাৰি মহাপাপ অর্জন কৰিলোঁ মই মহাপাপ অর্জন কৰিলোঁ সেইকাৰণে মই হিমালয়লৈ যাম তার তপ উদ্যান করে মো পাপ খন্ডনের কারণে মানে হিমালয় যামগে হিমালয় যাম তৃতীয় ভীমে কৈছে দাদা সেই নহয় আমার সত্য জাতি আমি যুদ্ধর আমি যুদ্ধর জাতি আমি যুদ্ধত জয় হয়ে আমি কলকো যাব নালে আমি এতিয়া বর্তমান গৃহতে থাকি ঈশ্বর উপাসনা করব লাগিব আর পাণ্ডব সকলের লগত পরমপ্রভু ভগবন্ত সদায় আছে আছেই কিন্তু যুধিষ্ঠিরে নিজে চিন্তা কৰিছে মই নিজৰ নিজৰ ভিতৰত এখন কাটামাৰে লাগি মই ভাই ভাতৃ সমস্ত বধ কৰি এতিয়া মই পাপগ্রস্ত হৈছো মই কাৰণে হিমালয়লৈ গৈ মই তপোধ্যান কৰিম মই পাপ মোচন কৰিব লাগিব এই অর্জুনে কৈছে দাদা এইটো ভুল নহয় এই ভুল কৰো নালাগে যাবলৈ কাৰণ আমি যুদ্ধ কৰিছো যুদ্ধত আমি জিকিছো জিকিছো পৰম প্ৰভুক সহায় পৰম প্ৰভুক সহায় আমি কতো যাব নালে গৃহস্থ ধর্ম সমূহ আন ধর্ম নাই নিয়মে সন্ধ্যমে মাতো থাকি বা সদায় এই বস্তুভাগ আহিছে তারপর আছে গৃহস্থ ধর্ম আমি সত্য হলেও আমি গৃহতে আমি ধর্ম গ্রহণ করব বুঝালে ভীমে আর অর্জুনে ধরে পেলায় যুধিষ্ঠির বুঝালে ইহতে গল ধৃতরাষ্ট্র গল কুন্তি গান্ধারী গান্ধারী গুছি গল ইহতে গুছি গল গুছি গল বজাক বাপ অরাম কইলো মই নিষ্ট করি অপহরাম ধর্মস্তরী দুয়ো বর্তমানে অবতার আবে শুনা মুনি বর ভবিষ্যত মাধবর লীলাশয় করু প্রসার উপজীবে নৈকে শীত রাবণয় ধম শীত করিবে লোক দমন অতাত হন্তে হুয়া ভয় ইন্দ্র আদি দেবশয় হরি পৈরে লইবে কর ইন্দ্র এনেকা ভয়াটো বুঝছি না বারো
দৈত্য সকলে ভয়তে তোৰাক লাগি থাকে, তোৰাক লাগি থাকে। তেনেও ইন্দ্ৰক কি কৈছে চাওকচোন বাৰু, এনেকে ইন্দ্ৰক দৈত্যসকলক পৰম পৰম ভগৱন্ত লীলা, দৈত্যসকলক ভয়ৰ ভিতৰত কৰি পেলাই কি কৈছে ঈশ্বৰৰ নাম মুখলৈ লৈ আহিছে, ভয়াটো কৰি পেলাই ঈশ্বৰৰ নাম মুখৰে তেওঁলোকে চুমন কৰাইছে। এতিয়া চুমন কৰা পেলাই কি কৈছে গৈ তেওঁলোকক হেৰি দেৱসকলক তাই আমাক প্ৰসাদ দিত ভূমি ভাৰ সংহৰিত কৃপাময় জগত আধাৰ ৰামচন্দ্ৰ লক্ষ্মণ ভৰত আৰু শত্ৰুঘ্ন চাৰি ৰূপে হৈ বাই অৱতাৰ। চাওকচোন সেই একেই সম্পত্তি, এতিয়া চাৰিটাৰ অৱতাৰ লৈ পেলাই জন্ম ল'ব ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন, নহয় জানো, চাৰিটাৰ অৱতাৰ লৈ পেলাই আকৌ তেওঁলোকে আকৌ জন্ম ল'ব। এতিয়া পৰম প্ৰভু ভগৱন্তৰ সেই মহিমা, ৰাৱণৰ যিটো শক্তি বলিষ্ঠতা, এই বলিষ্ঠতাটো দেখুৱাই কি কৰিলে দৈত্যসকলক পৰাভূত কৰিলে, দেৱসকলক নিস্তাৰিলে, নহয় জানিবা নিস্তাৰিলে। এতিয়া আকৌ সেয়া কি কৰিছে তেওঁ চাৰিৰূপে আকৌ সেই ৰাম অৱতাৰ দিনত, ৰাম অৱতাৰ দিনত তেতিয়া আকৌ এই চাৰি চাৰি চাৰিটা অৱতাৰ লৈ পেলাই তেওঁলোকৰ জন্ম লৈছে চাৰিজন, এই চাৰিজন সম্পত্তিটো তেতিয়াৰ পৰা আহি আছে। অয় ৰাম জগতক কৃপা কৰি মনুষ্যৰ ৰূপ ধৰে ভকত পিতৃৰ আজ্ঞা পালি জানকী লক্ষ্মণ সংগে বন কচলি বাৰংগে মাথে জতা ধৰি বন মালে। এইখিনি এনেকৈ খোপা এটা থাকিব, জোতা মাৰিব, এই তেতিয়াত কি হ'বগৈ তেওঁ সীতাৰ সৈতে পাঁচজন হ'ল নহয়, এই ভিতৰুৱাৰ মাহটোতো অলপ গধুৰ তাৎপৰ্য হয় বাৰু, সেইখিনি নালাগে আৰু। এতিয়া পাঁচজনে মানে চাৰিজন তেওঁলোকে হৈছে, তাতে এজন সোমাই আছে আৰু, সেইজনে হ'ল মানে নাৰী ৰূপৰে দিছে, নাৰী ৰূপে দিছে। কথাটো হ'ল এতিয়া এয়া সিহঁতেতো বনবাসী হ'বলগীয়া হোৱা নাছিল জানো, সিহঁতৰ বনবাসী হৈছে ৰাম লক্ষ্মণক তেওঁলোকৰ বনবাসী হৈছে, আৰু সীতাও গৈছে লগত, সেই কথাখিনি এই কৃষ্ণই তেওঁ লীলা, কৃষ্ণই লীলা, তেওঁৱে কৰিছে এই জানকীজনী, তেওঁৱে ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন তেওঁৱে, ৰাৱণটো তেওঁৱে, সমস্ত তেওঁৱে, তেওঁ মানে আমি বুজাতে ভুল কৰি থাকোঁ, তেওঁ নিজে কৈয়ে আছে যে নাই মোৰ পিতৃ মাতৃ কাৰো গৰ্ভে স্থিতি ভূমিভাৰ সংহৰিতে আছো বোধে, ভূমিভাৰ সংহৰণ কৰিবলৈ তেওঁ গোটেই লীলা কৰি আছে। ঐ ৰাম অগস্তি কলাগ পাই অনন্তৰে ৰাম ৰায়ে অদণ্ডু কব নক ৰৈবাজা অসুবৰ্ণ
আখির উপরি আখিলে কই সন্ম করে নাক কানো কাটিবে অগস্তি রূপ লোক সেই আশ্রমলৈ লৈ গৈছিল দণ্ডুকা বনৰ সেই আশ্রম এখন আছে তালৈ লৈ গৈছে তাতে তেওঁলোকক আশ্রয় দিব আকৌ ঈশ্বরের মহিমা কয় পেলাই কি গৈছেগৈ ৰাৱণৰ এজনে ভগিনী রূপ লৈ লৈ পেলাই সুপর্ণ সি এজনে পঠাই দিব মহালাজ পায়া তাই সৰহ নৰঠাই গোচর দি বেক দুখে অধৈর্য কোটি নিশা চোর একেশ্বরে বহু বড় রঘুবর অসমরত বধিবা রাম নভৈলে কপ্রীতিকার সুপর্ণ সি আর বার রাবণত কৈবে হবে কাজ অশুনিয়া রাবণরাগে মারি চক লইয়াগে পখিবে ক অরণ্যর মাজে ঐ রাম সুবর্ণ হরিণ রূপে রামক দূর করি নিবে মারিস রাক্যকে মায়া করে লক্ষণ গইলে ক যাবে রাবণ কপতিতেবে আসিবে সন্ন্যাসী রূপ যেতিয়া লক্ষ্মণ যাব লাগিব কৌশল এটা করব এই লক্ষ্মণ যেতিয়া যাব যাওয়া মুহূর্তত রাবণে সুবিধা পাব সুবিধা কই পাই লো একটা বেগ লোব নিজের বেগটো নাইকিয়া করে পেলে নিজের আকো একটা অন্য বেগ ধরব ধরি পেলে আহি সীতাক হরণ করব এই কথাখিনি কই রাম সাপ সুপ কথা কই চাব দীক্ষিতাক লই লঙ্কাক যাইবে কলঙ্কেশ্বর জানকিক নপাই তাপ করি বন্ত রাম বাপ দুঃখ দেখাই ভাই যাই অধীন যেতিয়া নাকি লক্ষ্মণও যাবগৈ সেই খুঁজিগতে রাম রাবণে আহি পেলাই সীতা শরণ কৰি লৈ যাব সীতা শরণ কৰি নিয়াৰ পিছত রামৰ অৱস্থা কি হব নহয় জানিব তেওঁ মানে শোকত মন্মহত হব জতায়ক লাগ পাই দুহি পাছে রামরাই কৃপা গুণ
করিবিদিত লগে লয়া হনুমন্ত মিত্রবতী করিলন্ত নিজ দাস খুরবি খুরগিব সহিত অরাম হেনয় কি পালু দেব রাম বিনে নাহি কেব দেখা পশু পক্ষীকু ভজন্ত জানি ভজা রাম পাওয়া ইসে ভব সিন্ধু নাম অতাত পাছে রাম ভগবন্ত অরাম খুরগিব ভক্তর কাজ সাধি রঙ্গে রঘুরাজ ভালো কমানর লগে লই দক্ষিণ সাগর তীরে ভক্ত সমে রঘুবরে অনন্তরে রহি বন্ত যায় তিনি দিন ব্রত ধরি থাকি বন্ত লীলা করি তবু যেবে সমুদ্র না সংগ ভকত সীতার তাপে পাছে জগতর বাপে ইষত কটাক্ষে চাহিব অরাম ক্রোধ দৃষ্টি তাপ লাগি তাপিত সাগর পানি অউখল পাখল হইবে যেবে মৎস্য শিশু ঘরিয়াল হইবে হবে লাল কাল সাগর তরিখি যাইবে সাগরত যিমানবিলাক মাছ মগৰ আছে সমস্তবিলাক গৈ কথাটো কি গম পাইছেনে বাৰু যেতিয়াই হেৰি হয় যুদ্ধ হয় যুদ্ধ হওঁতে খুগিব মানে ৰাৱণৰ দলৰ হাতে মৃত্যু ঘটিল অৰাম নানা দৈব্যে সমপ্ৰিয়া চৰণে শৰণ লৈয়া স্তুতি কৰি বন্ত সিন্ধু রাজ হিরি কম্পে যাইবে লরি মাজে পথ দিবে এরি পাশে কিছু গুছিবে কাজ অরাম ভকতর বাক্য ধরি
নিজক কীর্তি ব্যক্ত করি অনাই বাহাগিরি বড় সয় বন্ধাই মহাখিলা খেতু লোকর নিস্তার হেতু কীর্তি বিচার বিস্তারিবা কি পামু পাছে ভরি গীতি করি সৈন্যে সমুদ্রতরি শুবেলে কীমা রামদেব ভালো কবা নরজত প্রেমে হুয়াউন মত রাম পাবে পরিবন্ত খে